নমস্কার এমএস লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো খন্দিয়াৰ কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে 30 জুন আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব সমাগত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ঈদ আৰু এইবাৰ ঈদত কুৰবানী কৰিব পাৰিবনে তাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে আমি জনাই আছো সেই ডাঙৰ খবৰটো গোখৰকা আইন এইবাৰ ঈদত কুৰবানী কৰিব পাৰিবনে তাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে গোখৰকা আইনক লৈ দুদূৰ মুদূৰত এইবাৰ ইছলাম ধৰ্মাৱলম্বী ৰাইজ বিবলিকলত কুৰবানী বন্ধ কৰিবলৈ প্ৰশাসনে আহ্বান জনাইছে সবাতোকৈ ডাঙৰ খবৰ সমাগত ঈদ আৰু এই ঈদৰ এই প্ৰাকখনত বিবলিকলত কুৰবানী বন্ধ কৰিবলৈ প্ৰশাসনে জনাইছে আহ্বান এই পৰ্যন্ত চৰকাৰে স্পষ্ট কৰা নাই স্থিতি অহা 10 জুলাইত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ কুৰবানী ঈদ আৰু তাক লৈ কুৰবানীক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে এইবাৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে কুৰবানী কৰিব পাৰিবনে নাই মুখ্যমন্ত্ৰীক বিষয়টো অৱগত কৰোৱা বুলি জনাইছে নেকিবুৰ জামানে আগন্তুক কুৰবানী ঈদত গো কুৰবানী দিব পাৰিবনে অসমত তাক লৈ এতিয়া চৰ্চা চলিছে গো সুৰক্ষা আইন লৈ দুদূৰ মুদূৰত ইছলাম ধৰ্মাৱলম্বী ৰাইজ ডিব্ৰুগড়ত ইফালে কুৰবানী বন্ধ কৰিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে ইফালে জনাই আছো ৰাজ্যবাসীৰ কাৰণে আন এটা বিগ ব্ৰেকিং নিউজ এইবাৰ বন্যাৰ্তৰ পৰিয়ালক 3,800 টকাকৈ দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ৰাজ্যত এতিয়া বান পৰিস্থিতি অব্যাহত আছে ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বন্যাৰ্তৰ পৰিয়ালক 3,800 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সেই ডাঙৰ খবৰটো এম এছ লাইভৰ দৰ্শকসকলক জনাইছোঁ এইবাৰ বন্যাৰ্তই লাভ কৰিব 3,800 টকাকৈ ৰাজ্য চৰকাৰে প্ৰতিটো পৰিয়ালক দিব 3,800 টকা এইবাৰ শিবিৰত থকা প্ৰতিটো পৰিয়ালৰ মুৰব্বীক দিয়া হ'ব এই ধন শিবিৰ সদৃশ পৰিৱেশত থকা সকলেও লাভ কৰিব এই টকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপায়ুক্তসকলক ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে 3-4 দিনৰ ভিতৰত সাহায্য দিবলৈ নিৰ্দেশ দিছে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপায়ুক্তসকলক 3-4 দিনৰ ভিতৰত সাহায্য দিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বন্যাৰ্তই লাভ কৰিব এইবাৰ 3,800 টকা এইবাৰ বন্যাৰ্তসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ খুবেই ভাল খবৰ কিয়নো 3,800 টকা এইবাৰ বন্যাৰ্তসকলে লাভ কৰিব ইফালে জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ 1 জুলাইৰ পৰা নিষিদ্ধ প্লাষ্টিকেৰে নিৰ্মিত সামগ্ৰীৰ ব্যৱহাৰ 1 জুলাইৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা নিষিদ্ধ হ'ব প্লাষ্টিকেৰে নিৰ্মিত সামগ্ৰীৰ ব্যৱহাৰ এই ডাঙৰ খবৰটো আপোনালোকক জনাইছোঁ কাইলৈৰ পৰা ব্যৱহাৰ কৰিব নোৱাৰিব প্লাষ্টিকেৰে নিৰ্মিত সামগ্ৰী এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ সামগ্ৰী নিষিদ্ধ কৰা হৈছে কাইলৈৰ পৰা নিষিদ্ধ কৰা হৈছে প্লাষ্টিকৰ সামগ্ৰী ইফালে নিষিদ্ধ প্লাষ্টিকৰ চামুচ ট্ৰে মিঠাইৰ বাকচ লগতে নিষিদ্ধ প্লাষ্টিকৰ ষ্টিক কেইবাটাও নিষিদ্ধ কৰা হৈছে কাইলৈৰ পৰা নিষিদ্ধ বেলুনত লগোৱা প্লাষ্টিকৰ ষ্টিকো নিষিদ্ধ কৰা হৈছে কাইলৈৰ পৰা নিষিদ্ধ প্লাষ্টিকৰ পতাকাও নিষিদ্ধ কৰা হৈছে নিষিদ্ধ কেণ্ডি ষ্টিক আইচক্ৰীম ষ্টিক নিষিদ্ধ থাৰ্মকল ফৰ্ক আৰু ইয়াৰ পিছত চামুচো নিষিদ্ধ প্লাষ্টিকৰ নিমন্ত্ৰণী পত্ৰ আৰু চিগাৰেটৰ পেকেটৰ প্লাষ্টিক ইফালে জনাই আছো ৰাজ্যবাসীৰ কাৰণে আন এটা ভয়ংকৰ খবৰ এইবাৰ ভয়ংকৰ ভূমিস্খলনত 2জনৰ মৃত্যু হৈছে আৰু এতিয়াও সন্তান নাই 20জনকৈ লোকত সেই ডাঙৰ খবৰটো আপোনালোকক জনাইছোঁ বিগত কেইবাদিন ধৰি হৈ থকা ৰাজ্যত নেৰা নেপেৰা বৰষুণৰ ফলত বুধবাৰে নিশা মণিপুৰৰ ননি জিলাত সংঘটিত হৈছে এক ভয়ংকৰ ভূমিস্খলন সেই ঘটনাত 2জন টেৰিটৰিয়েল আৰ্মি লোক নিহত হৈছে জানিব পৰা মতে ভূমিস্খলনৰ পিছত 13জন লোকক সুকলমে উদ্ধাৰ কৰা হৈছে যদিও 20জন লোকৰ সন্ধান এতিয়াও লাভ কৰা নাই ইফালে আজি ৰাতিপুৱাৰে পৰা ভাৰতীয় সেনা আছাম ৰাইফলছ মণিপুৰ আৰক্ষীৰ বৃহৎ দলে স্থানীয় লোকৰ সহযোগত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বতৰ ফৰকাল হোৱাৰ লগে লগেই উদ্ধাৰ অভিযানত হেলিকপ্টাৰ ব্যৱহাৰ কৰা হ'ব বুলি সামৰিক বাহিনীৰ বিষয়াই জানিবলৈ দিছে ইফালে জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ এখন ট্ৰাকত উদ্ধাৰ হৈছে 53জন লোকৰ মৃতদেহ অতিকৈ শিহৰণকাৰী খবৰ ঘটনাক লৈ এতিয়া বিশ্বজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে সেই ডাঙৰ খবৰটো আপোনালোকক জনাইছোঁ আমেৰিকাত অপৰাধ দণ্ড হোৱাৰ নাম লোৱা নাই প্ৰতিদিনে গুলীচালনা চুৰিকাঘাত আৰু হত্যাৰ দৰে ঘটনা সন্মুখ লৈ আহি থকাৰ মাজতে এইবাৰ এক গাৰ নোম থিয়ৰি উঠা ঘটনা সংঘটিত হৈছে এই ঘটনা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ টেক্সাছ চহৰৰ ইয়াত সন্ধিয়াৰ সময়ত এখন ট্ৰাকৰ পৰা 50ৰো অধিক প্ৰৱজনকাৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহ উদ্ধাৰৰ পিছত ট্ৰাক চালকজনে ঘটনাস্থলৰ পৰা পলাই যাবলৈ চেষ্টা কৰিছিল অৱশ্যে গোচৰটোত চালকজনক
আন দুজনৰ হৈতে আটক কৰা হৈছে জানিব পৰা মতে হোমবাৰে সান এন্টনিওৰ অটো ইলবেজাৰৰ ওচৰত পোৱা এখন ট্ৰাকত আছিল 53 জন লোকৰ মৃতদেহ গাড়ীখনত প্ৰায় 67 জন লোক আছিল বুলি জানিব পৰা গৈছে